Hello friends, welcome to our YouTube channel Utopia. একেবাৰে কম সময়তে হোৱা পনীৰৰ এটা ইজি আৰু টেষ্টি ৰেচিপি ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো। আহকচোন ৰেচিপিটো কেনেকৈনো বনালো চাও। প্ৰথমে পালেং শাক এমুঠি লৈছো মই। এমুঠি শাকতেই যথেষ্টখিনি আছিল। আপোনালোকে চাই লব। মুঠিটো সৰু হলে 2-3 মুঠি লাগিব পাৰে। মোৰ এমুঠি দিৰে হৈ গৈছে। এতিয়া মই শাকখিনি ধুনিয়াকৈ ধুই পখালি লৈছিলো আৰু এতিয়া উতলি থকা গৰম পানী বাটি এটাত লৈ শাকখিনি তিয়াই 15 মিনিট মান থৈ দিম। শাকখিনি ৰেডি হোৱালৈ মই বাকি বস্তুবোৰ যোগাৰ কৰি লম। এয়া এপোৱা পনীৰ লৈছো অৰ্থাৎ 250 গ্ৰামছ পনীৰ আছে ইয়াত। এইখিনি এতিয়া নিজৰ ইচ্ছা অনুযায়ী যিকোনো শেপ আৰু যিকোনো আকাৰত কাটি লব। মই অকমান সৰু সৰু সাইজত কাটি লৈছো। এই ৰেচিপিটো বনাবলৈ খুবেই ইজি। আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। আমাৰ মাজৰ কিছু সংখ্যক লোকে পনীৰৰ ৰেচিপিবোৰ ইমান এটা ভাল নাপায় কিয়নো তেওঁলোকে অন্য কিছুমান সুস্বাদু ব্যঞ্জন বনোৱাৰ নিচিনাকৈ পনীৰৰ ৰেচিপিবোৰ বনাবলৈ অসুবিধা পায়। কিন্তু শিকি ললে সকলোবোৰ বস্তুৱে সহজ হৈ পৰে। এইবাৰ মিডিয়াম সাইজৰ বিলাহী এটা লৈছো, মিডিয়াম সাইজৰ পিয়াজ এটাও লৈছো। লগতে এডোখৰ আদা আৰু 4-5 ফুটি নহৰু আৰু 2টা কেঁচা জলকীয়া। এতিয়া পাচলিখিনি কাটি লওঁ নহয় জানো। ৰেচিপিটোত ব্যৱহাৰ হোৱা আটাইখিনি বস্তুৱে আমি সচৰাচৰ ব্যৱহাৰ কৰি থকা বস্তুবোৰৰ ভিতৰতেই হয়। সদায় একে ধৰণৰ খাদ্যবোৰ খাই কেতিয়াবা এনে ধৰণৰ খাদ্যবোৰ বনাই খাই চাবচোন। নিজৰ লগতে পৰিয়ালৰ সকলোৱে ভাল পাব। ৰান্ধনী এগৰাকীয়েহে বুজে নিজ হাতেৰে বনোৱা খাদ্যৰ কিমান মূল। হেয়া টেষ্টি হোৱাৰ লগতে মৰমো থাকে তাত। এয়া কথাৰ মাজতে পিয়াজখিনি কটা হৈ গ'ল। এতিয়া এইখিনি সাইড কৰি থৈ দিওঁ। পিয়াজখিনি একেবাৰে সৰু সৰুকৈ কটা হৈছে। আপোনালোকেতো দেখিছেই। তেনেদৰে বিলাহীখিনিও আমি সৰু সৰুকৈয়ে কাটি ল'ম। ৰেচিপি ভিডিঅ' দিয়াৰ পৰা আজি প্ৰথমবাৰ চপিং বৰ্ডত কাটিং কৰিছো দেই। সেইকাৰণে অলপমান লাহে লাহে সাৱধানেৰে কাটিছো। আপোনালোকে আমনি পায় বুলি ভিডিঅ'ৰ স্পীডটো অকমান বঢ়াই দিছো। আমাৰ ঘৰটো ৰাস্তাৰ নিচেই কাষতে বাবে ৰাস্তাৰ কিছু গাড়ীৰ শব্দ আপোনালোকে পাব পাৰে আৰু ওচৰতে কনষ্ট্ৰাকচনৰ কামো চলি আছে। তাৰেও আপোনালোকে শব্দ পাইছে চাগে। বেয়া নাপাব দেই। বিলাহীখিনিও কটা হৈ গ'ল। এতিয়াও এইখিনি সাইড কৰি থৈ দিম। এতিয়া আদা নহৰু আৰু জলকীয়াখিনি খুন্দনাত খুন্দি ল'ম। এইখিনি মিহিকৈ খুন্দি লৈ সাইড কৰি থৈ দিম। এতিয়া গোটা মছলাখিনিও বাটি এটাত উলিয়াই ল'ম। অকণমান লৈছো জিৰা গুটি, 2টা লৈছো ইলাচি আৰু 2টা ল'ম লং আৰু এডোখৰ ডালচেনিও লৈছো। এতিয়া লৈছো এখিলা তেজপাত। তেজপাতটো ডাঙৰ কাৰণে মই ফালি লৈছো, বেলেগ একো কাৰণ নাই। আৰু এটা শুকান জলকীয়া লৈছো, সেইটোও মই ফালি লৈছো যাতে তেলত দিলে ফুটি নুঠে। অইন যোগাৰখিনি হৈ গ'ল। এতিয়া পালেং শাকখিনি যে প্ৰথমতেই মই তিয়াই থৈছিলো সেইখিনি কি কৰিলো জানেনে নাই? গৰম পানীত দি থোৱা শাকখিনি এতিয়া মই ঠাণ্ডা পানীত দি তিয়াই ল'ম। এতিয়া শাকখিনিৰ পৰা পানীখিনি মোহাৰি অকণমান পানী থকাকৈ মই এতিয়া মিক্সিৰ জাৰটোত দিম। এয়া এমুঠি শাকৰ এইখিনি ওলাইছে। এতিয়া মিক্সি বাতিটোত ধুনীয়াকৈ দি দিম। হাতেৰে এনেদৰে ৰাফলি ছিঙি ল'ম আৰু মিক্সি বাতিটোত দি ধুনীয়া পেষ্ট এটা বনাই ল'ম।
এয়া পেষ্টটো ৰেডি হৈ গ'ল কালাৰটো ধুনীয়া সেউজীয়া হৈ আছে নহয়নে শাকৰ কালাৰটো এনেদৰে ধুনীয়া সেউজীয়া হৈ থকাৰ বাবেই পানীত তিয়াই ৰখা হয় পেষ্টটো এনে ধৰণৰ হৈছে খাবা লাগে শাকৰ পেষ্টখিনিও ৰেডি কৰি ল'লোঁ আটাই বস্তুখিনি এবাৰ চাই লওঁ 250 গ্ৰামছ পনীৰ এয়া পালেং শাক গোটা মছলা ঘি ক্ৰীম পিঁয়াজ বিলাহী আৰু এয়া কচুৰি মেথি আৰু এয়া আদা নহৰু আৰু জলকীয়া পেষ্টখিনি বনাইছিলোঁ যে কমপ্লিট বস্তু এইখিনিয়ে এতিয়া ৰেচিপিটো বনাওঁ কেৰাহীটো প্ৰথমে গৰম হৈ লওক কেৰাহীখন গৰম হোৱাৰ পিছত প্ৰথমে এয়া দিছোঁ ঘি আপোনালোকে ঘিৰ সলনি মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে ঘি দিলে টেষ্টটো অকণমান বেলেগ হয় টেষ্টি হয় ঘিটো গৰম হওঁতে বেছি টাইম নালাগে ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ মই প্ৰথমে ইয়াত গোটা মছলাখিনি দিম যিখিনি আমি যোগাৰ কৰিছিলোঁ ইয়াত আছে এটা তেজপাত এটা শুকান জলকীয়া অকণমান ডালচেনি দুটা ইলাচি দুটা লং আৰু অকণমান জিৰা গুটি আৰু কাটি লোৱা পিঁয়াজখিনিও ইয়াতে এতিয়া দি দিলোঁ আৰু অকণমান সময় ভাজি থাকিম পিঁয়াজখিনি 2 মিনিট বা অকণমান কোমল হোৱালৈকে ভাজিলে হ'ল এইখিনিতে মই এটা কথা ক'বলৈ বিচাৰিছোঁ মই যেনেদৰে তেলত গোটা গৰম মছলাবোৰ দিছোঁ ইলাচি ডালচেনি আৰু লং সেইবোৰৰ সলনি আপোনালোকে গুড়ি গৰম মছলাও ব্যৱহাৰ কৰিব পাৰিব কিন্তু সেইটো তেলত নিদি পিছত দিবহে লাগিব পিঁয়াজখিনি প্ৰয়োজন অনুসৰি ভজা হৈ গৈছে এতিয়া আমি ইয়াত বিলাহীখিনি দি দিম বিলাহীখিনিও আমি এতিয়া কোমল হৈ যোৱালৈকে ভাজিম বিলাহীখিনি সোনকালে সিজিবলৈ এতিয়া আমি গুড়ি মছলাখিনি ইয়াতে দি দিম এয়া দিছোঁ হালধি গুড়ি সৰু চাহ চামুচেৰে আধা চামুচ আৰু অকণমান ধনিয়া গুড়ি ইয়াত দি দিম আধা চামুচতকৈ অকণমান বেছি আৰু এচামুচতকৈ অকণমান কম গুড়ি মছলা দিয়া জোখটো প্ৰত্যেকৰে নিজা আন্দাজ মতে দিয়া হয় সেয়ে আপোনালোকে তেনেধৰণে দিব আৰু এতিয়া প্ৰয়োজন অনুসৰি নিমখ দিছোঁ পনীৰৰ ৰেচিপিবোৰ খুব জ্বলা বা খুব নিমখীয়া হ'ব নালাগে কাৰণ তেনেকৈ ভাল নালাগে আৰু জ্বলা কমকৈ হ'লে ল'ৰা ছোৱালীও খাবলৈ ভাল পাব সিজিবলৈ অকণমান ঢাকনখন দি ৰাখিম আৰু এতিয়া ঢাকনখন গুচাই চাম বিলাহীবোৰ সিজিছে নে নাই কম ফ্লেমত 2 মিনিট ঢাকন দি ৰখাৰ পিছতেই বিলাহীখিনি ধুনীয়াকৈ সিজি যায় বেছি টাইম ঢাকন দি ৰাখিলে তলিত লাগি যাব নহয় আকৌ ৰেচিপিটো বেয়া হৈ যাব এইখিনি যিহেতু ভজা হৈ গ'ল এতিয়া আমি আদা নহৰু আৰু জলকীয়াৰ পেষ্টটো দি দিম ইয়াত আৰু এইখিনি কেঁচা গোন্ধ নোযোৱালৈকে আমি ভাজি থাকিম আকৌ ফ্লেমটো একেবাৰে কমাই ৰাখিব দেই নহ'লে পিছত ৰেচিপি বেয়া হৈ গ'লে সকলোৰে দুখ লাগিব নহয় মছলাখিনি ভাজি শুকান হৈ যোৱাত মই ইয়াত এচামুচমান পানী দিছোঁ যাতে তলিত লাগি নধৰে আৰু এতিয়া পালেং শাকখিনিৰ পেষ্টটো দি দিম ইয়াতে
প্ৰথমতেই যেতিয়া আমি পালেং শাকখিনি গৰম পানীত তিয়াই ৰাখিছিলোঁ তেতিয়াই শাকখিনি আধা সিদ্ধ হৈ গৈছিলে সেইকাৰণে ৰেচিপিটো বনাওঁতে বেছি সময় নালাগে আৰু মই দেখুওৱা ধৰণে আপোনালোকৰ ৰেচিপিটো ইজি লাগিছে নে নাই কমেন্ট কৰি জনাওকচোন শাকৰ কালাৰটো একেবাৰে সেউজীয়া ধুনীয়া হৈ আছে আমি যদি প্ৰথমতেই গৰম পানীত তেনেদৰে শাকখিনি তিয়াই নথওঁ তেনে ডাইৰেক্ট বনাই দিওঁ তেতিয়া কিন্তু এই কালাৰটো নাপায় কম ফ্লেমত অকণমান সময় ঢাকন দি ৰাখিম তাৰ পিছত আকৌ ঢাকনি গুচাই পনীৰখিনি ইয়াত দি দিম পনীৰবোৰ আপোনালোকে ইচ্ছা কৰিলে ভাজি ল'ব পাৰে আগতে কিন্তু ভাজি ল'লে অকণমান হৈ যায় নভজাকৈ দিলে ঢিলা হৈ থাকে পনীৰবোৰ নাভাঙিবলৈ মই লাহে লাহে অকণমান লৰাই দিছোঁ যদি আপোনালোকে নভজাকৈ দিবলৈ বেয়া পায় তেনেহলে আপোনালোকে ভাজি দিব কিন্তু ভাজি উঠি অকণমান কুহুমীয়া পানীত নিমখ অকণমান দি পনীৰখিনি অকণমান সময় তিয়াই ৰাখিব তেতিয়াও কিন্তু ঢিলাই হৈ যাব মই এনেদৰেই ভাল পাওঁ কাৰণে মই এনেদৰেই দিছোঁ কালাৰটো দেখিবলৈ ধুনীয়া হৈছে নে এতিয়া আমি ইয়াত ক্ৰীমখিনি দি দিম মই বজাৰৰ পৰা অনা ক্ৰীমটোকেই দিছোঁ আপোনালোকৰ ঘৰত যদি ক্ৰীম বনায় তেনেহলে তাৰেই দিব পাৰিব ঘৰত বনোৱাৰ বস্তুবিলাকৰ জুতিটো বেছিয়েই আৰু বজাৰতকৈ ঘৰত বনোৱা বস্তুবোৰ স্বাস্থ্যৰ পক্ষেও ভাল মই দিয়া বস্তুবোৰ প্ৰত্যেকবিধেই আন্দাজমতেহে দিওঁ যিহেতু মই ৰন্ধাটো পেছা হিচাপে নহয় দায়িত্ব হিচাপেহে কৰোঁ পৰিয়ালৰ লোকে মই যেনেদৰে ৰান্ধি দিলে ভাল পায় তেনেদৰে মই ৰান্ধি দিবলৈ চেষ্টা কৰোঁ আপোনালোকে যদি মোৰ ভিডিঅ' চাই এনেদৰে ৰেচিপিবোৰ ঘৰত পৰিয়ালৰ লোকক বনাই খুৱাই আৰু তেওঁলোকে যদি ভাল পায় তেতিয়াই মই ভিডিঅ' বনোৱা সাৰ্থক হোৱা বুলি ভাবিম এনেদৰে বনাই খুৱাই চাবচোন ক্ৰীম দিয়াৰ পিছত কালাৰটো কেনেকুৱা বেলেগ হৈ গৈছে দেখিছেনে আৰু এতিয়া কচুৰি মেথিখিনি দি দিম পনীৰ দিয়াৰ পিছত ক্ৰীম দি উঠি বেছি সময় নালাগেই ৰেচিপিটো তৈয়াৰ হৈ যায় আৰু শেষত মই ঘি অকণমান দি দিছোঁ ওপৰত আৰু এয়া আমাৰ পালেং শাকৰ লগত পনীৰৰ ৰেচিপি ৰেডি হৈ গ'ল ওপৰত আকৌ অকণমান ক্ৰীম দি দিছোঁ আপোনালোকে এবাৰ বনাই খাই চাব ভাত নাইবা ৰুটি যিকোনোৰ লগতে খাই বিৰাটেই টেষ্টি লাগে আপোনালোকে এবাৰ বনাই চাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব